বহুদিনৰ মূৰত এটা ভাল খবৰ দিব ওলাইছোঁ যে বহুখিনি কেণ্ডিডেটে অপেক্ষা কৰিছিল জইন ইণ্ডিয়ান আৰ্মীৰ ফালৰ পৰা ৰেলী ৰিক্ৰুইটমেণ্ট কেতিয়া আহিব তো চাওক ফাইনেলি ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা এটা ৰেলী ৰিক্ৰুইটমেণ্ট আহি গৈছে আপোনালোকে সেই ৰিক্ৰুইটমেণ্টটোত আবেদন কেনেকৈ কৰিব বা তাতে কোনবিলাক কেণ্ডিডেট এপ্লাই কৰিব পাৰিব অসমৰ সকলোবিলাক কেণ্ডিডেট ইলিজিবল হয়নে নহয় সম্পূৰ্ণ কথা আজি আলোচনা কৰিম বহুতে ন'টিফিকেশ্যনখন পাইছে যোৱা পৰহীয়ে কিন্তু মেক্সিমামে বুজি পোৱা নাই যে সেই ন'টিফিকেশ্যনখনত কোনখিনি ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব ত' আজি আপোনালোকৰ সুবিধাক জনাম আজিৰ ভিডিঅ'টোত তো প্ৰথমে আপোনালোকক ডেছক্ৰিপশ্যন বক্সৰ ফালৰ পৰা আপোনালোকে যিখন নেকি ন'টিফিকেশ্যন জাৰি কৰা হৈছে জইন ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা ত' এইখন আপোনালোকক ডাউনলোড কৰি ল'ব তাতে সম্পূৰ্ণ ন'টিফিকেশ্যন পাব তো ডাইৰেক্টলি দেখুৱাই দিছোঁ মই আপোনালোকক এইখন হৈছে সেইখন ন'টিফিকেশ্যন যিটো ইণ্ডিয়ান আৰ্মীৰ ফালৰ পৰা মুকলি কৰি দিয়া হৈছে এইটো আৰ্মি ৰিকুইটমেণ্ট অফিচ যোৰহাটৰ ফালৰ পৰা আহিছে ইয়াত আপোনালোকৰ যিটো নেকি ৰিকুইটমেণ্ট ৰেলী হ'ব সেইটো মৰিয়নিত হ'ব অসমৰ যিটো নেকি মৰিয়নি নামৰ ঠাই আছে অহা ছয় ফেব্ৰুৱাৰী দুহেজাৰ একৈছত আৰু ঊনৈছ ফেব্ৰুৱাৰীলৈকে আপোনালোকৰ ৰেলীটো অনুষ্ঠিত কৰা হ'ব অৰ্থাৎ ছয় ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্টিং হ'ব আৰু ঊনৈছ ফেব্ৰুৱাৰীত আপোনালোকৰ ৰেলীটো সমাপ্ত হ'ব এইটো ৰেলীৰ ডে'ট মই কৈ দিছোঁ অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ ডেট বেলেগ আছে ত' এই ঋতু নেকি আহিছে ৰেলী এই ৰেলীটোত আপোনালোকৰ অসমৰ দহখন ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব দহ ডিষ্ট্ৰিক দহখন ডিষ্ট্ৰিক্ট বুলি কোৱাৰ লগে লগে অকল আপাৰ অসমৰ যিখিনি কি ডিষ্ট্ৰিক্ট আছে সেইখিনিয়ে এপ্লাই কৰিব পাৰিব ডিষ্ট্ৰিকখখিনি মেনচন কৰা আছে য'ত আছে যোৰহাট মাজুলী তিনিচুকীয়া ডিব্ৰুগড় গোলাঘাট শিৱসাগৰ চাৰিদুৱাৰ ধেমাজি নৰ্থ লখিমপুৰ আৰু কাৰ্বি আংলং এই যিখন নেকি দহখন ডিষ্ট্ৰিক্ট অসমৰ এই দহখন ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটহে ইয়াত এপ্লাই কৰিব পাৰিব এই যিটো নেকি আহিছে মৰিয়নিত হ'বলগীয়া যিটো নেকি ৰেলী তাতে এই দহখন ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব বাকী বাকী থকা বাকী যিখন তেইছখন ডিষ্ট্ৰিক্ট আছে অসমৰ সেই ডিষ্ট্ৰিক্টৰ ৰিক্ৰুইটমেণ্টৰ ৰেলী নটিফিকেশ্যনখন অতি শীঘ্ৰে আপোনালোকক জনোৱা হ'ব আৰু যেতিয়াই ৰিলিজ কৰা হয় সেই তেতিয়া আপোনালোকৰ ভিডিঅ' পাই যাব ডেফিনেটলি গতিকে আপডেট থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ বহুতো খবৰ আহি থাকে বৰ্তমান এতিয়া ওলোৱা আৰম্ভ হৈয়ে গৈছে তো এই যিটো নেকি ৰিক্ৰুইটমেণ্টৰ ৰেলী সেই ৰেলীটো অনুষ্ঠিত কৰা হ'ব ছয় ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ কৰি ঊনৈছ ফেব্ৰুৱাৰীলৈকে আৰু আপোনালোকৰ ৰেলীটো হ'ব মৰিয়নি যিটো নেকি আছে অসমৰ মৰিয়নী বুলি ঠাই এখনি তাতে হ'ব লগতে আপোনালোকৰ ইয়াত অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব সেইটো মেডিটৰী হয় আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব অহা পঁচিছ ডিচেম্বৰৰ পৰা আৰম্ভ কৰি অহা তেইছ জানুৱাৰীলৈকে দুহেজাৰ একৈছৰ ত' পঁচিছ তাৰিখৰ পৰা ষ্টাৰ্টিং হয় অহা তেইছ জানুৱাৰীত আপোনালোকৰ সমাপ্ত হ'ব অনলাইন ৰেজিষ্ট্ৰেশ্যন এইকেইদিনৰ ভিতৰতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছত যিটো মেইল এড্ৰেছ আপোনালোকে প্ৰভাইড কৰিব তেওঁলোকক সেই মেইল এড্ৰেছটোত আপোনালোকক নিজৰ নিজৰ এডমিট কাৰ্ডটো চেণ্ড কৰা হ'ব ৰেলীৰ বাবে যিটো নেকি এডমিট কাৰ্ড ওলোৱা হ'ব আৰু সেই এডমিট কাৰ্ডটো আপোনালোকে পাব চৌব্বিছ জানুৱাৰী দুহেজাৰ একৈছৰ পৰা আৰম্ভ কৰি ত্ৰিছ জানুৱাৰী অৰ্থাৎ ছয় দিনৰ ভিতৰত আপোনালোকৰ নিজৰ নিজৰ ৰেজিষ্টাৰ্ড ইমেইল এড্ৰেছত আপোনালোকৰ ৰেলীৰ বাবে পোৱা যিখন নেকি এডমিট কাৰ্ড সেইটো পাই যাব এতিয়া তলত চাব কি কি প'ষ্টৰ বাবে কি কি কেটেগৰীৰ বাবে কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগে ইয়াত কেটেগৰী বহুকেইটা আছে এইবাৰ অলপ বেয়া কথা যে এইবাৰ ৰিক্ৰুইটমেণ্ট ৰেলীটোত নাৰ্ছিঙৰ যিটো নেকি প'ষ্ট সেইটো মুকলি একদম নোহোৱা কৰি দিয়া হৈছে ছ'লজাৰ টেকনিকেলটো আছে কিন্তু চলজিয়াৰ যিটো নেকি নাৰ্ছিং আছে সেইটো নোহোৱা হৈছে ইয়াতে চাব আপোনালোকে চেনেল যিটো নেকি জি ডি তাতে বয়সৰ সীমা আছে চাৰে সোতৰ পৰা আৰম্ভ কৰি একৈছৰ ভিতৰত আপোনালোকৰ সময়টো দিয়া আছে নাইণ্টিন নাইণ্টি নাইনৰ পৰা আৰম্ভ কৰি দুহেজাৰ তিনিৰ ভিতৰত যিসকল নেকি ডেট অফ বাৰ্থ পৰে তেওঁলোকে এলিজিবল হ'ব লগতে হাইট ওৱান ছিক্সটি লাগিব আৰু এপ্ৰ'প্ৰিয়েট আপোনালোকৰ ৱেইটটো এপ্ৰ'প্ৰিয়েট আপোনালোকৰ যিটো নেকি বয়স সেইটো অনুযায়ী বা হাইট অনুযায়ী আপোনালোকৰ ওজনটো থাকিব লাগিব তাৰে লিষ্টটো আছে ডেছক্ৰিপশ্যন বক্সত বা আপোনালোকে অভিযান ন'টিফিকেশ্যনতো পাব এই জি ডিত এপ্লাই কৰিবৰ বাবে আপোনালোকৰ মিনিমাম যিটো নেকি কোৱালিফিকেশ্যন সেইটো ক্লাছ টেন পাছ কৰিব লাগিব য'ত ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ লাগিব আৰু লগতে আপোনালোকৰ থাৰ্টি থ্ৰী পাৰ্চেণ্ট লাগিব এটা এটা ছাবজেক্টত অৰ্থাৎ তেত্ৰিছ নম্বৰকৈ লাগিব গোটেইকেইটা ছাবজেক্টত আৰু যিটো নেকি এগ্ৰিকেট পাৰ্চেণ্টেজ অৰ্থাৎ মেট্ৰিকৰ যিটো নেকি পাৰ্চেণ্টেজ সেইটো ফৰ্টি ফাইভ হ'ল হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব নেক্সট আছে ছ'লজাৰ টেকনিকেল ইয়াত আপোনালোকে এপ্লাই কৰিবৰ বাবে আপোনালোকৰ ছাইন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব য'ত পি চি এম লগতে ইংলিছ থাকিব লাগিব তাতে ফিফটি পাৰ্চেণ্ট মাৰ্কছ আৰু গোটেইকেইটা ছাবজেক্টতে চল্লিছ পাৰ্চেণ্ট হিচাপত লাগিব তাৰপিছত আছে ছ'লজাৰ ট্ৰেজমেণ্ট এইটো আপোনালোকৰ এপ্লাই কৰিব ক্লাছ টেন হ'লে এপ্লাই কৰিব পাৰিব এনেদৰে কোৱালিফিকেশ্যন অনুযায়ী প'ষ্টবিলাকৰ নাম দিয়া আছে প'ষ্ট বহুত কম দিয়া আছে এইবাৰ তাৰপিছত আপোনালোকৰ যিখিনি নেকি ক্লাছ আছে বা কেটেগৰী তেওঁলোকৰ ক্লাছ বা কেটেগৰী অনুযায়ী তেওঁলোকৰ হাইট বা চেচ বা ৱেইট কিমান হ'ব লাগিব দিয়া আছে যিখিনি নেকি গোৰ্খা আছে তেওঁলোকৰ নেপালীসমূহৰ যিটো নেকি গোৰ্খা আছে তেওঁলোকৰ ওৱান ফিফটি চেভেন চেণ্টিমিটাৰৰ হাইট লাগিব লগতে ছেভেণ্টি ছেভেন চেণ্টিমিটাৰৰ চেচ লাগিব ৱেইট লাগিব ফৰ্টি এইট কেজি এনেদৰে আপোনালোকে চাব পাৰে তাৰপাছত আপোনালোকৰ কেটেগৰী কেইদিনমানখিনি আছে তাৰপিছত ইয়াত আপোনালোকৰ ৰানিং এটা হ'ব প্ৰথম ৰেলৱেটোত ত' ওৱান পইণ্ট ছিক্স কিলোমিটাৰ ৰানিঙো আপোনালোকে গমেই পায় লগতে বিম মাৰিব লাগিব ন ন ফিট ডিট লগতে জিগ জেক বেলেঞ্চ এনেদৰে বিভিন্ন ধৰণৰ আছে আপোনালোকে চাই ল'ব ইয়াতে আছে কিমান কি কি লাগিব মেডিকেল টেষ্ট এটা লোৱা হ'ব মেডিকেল টেষ্টটো দেৰিকৈ হ'ব কিন্তু ৰেলীত যদি চিলেকশ্যন হৈ যায় তেতিয়া ৰি মেডিকেল টেষ্ট এটা হ'ব এনেদৰে ৰিটাৰ্ণ টেষ্ট হ'ব ৰিটাৰ্ণ টেষ্টৰ পিছত আপোনালোকৰ বেলেগকৈ এখন এডমিট কাৰ্ড পঠোৱা হ'ব আৰু লগতে আপোনালোকে ইডুকেশ্যন চেন চাৰ্টিফিকেটসমূহ কি কি লাগিব আপোনালোকে ভালদৰে চাই ল'ব মেট্ৰিকৰ প'ষ্টত যদি এপ্লাই কৰে মেট্ৰিকৰ অল চাৰ্টিফিকেট লাগিব যেনে ধৰক এডমিট কাৰ্ড পাছ কৰা চাৰ্টিফিকেট মাৰ্কশ্বিট বা ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট সকলোবিলাক লাগিব ইয়াৰ উপৰিও আপোনালোকে ডমিচেল এখন ওলাই থ'ব ক'ৰ্টৰ পৰা এফিডেভিট কৰি কাৰণ সেইটো বহুত প্ৰয়োজনীয় হয় যোৱা বছৰ বহুখিনি কেণ্ডিডেটে ড'মিচেল নোৱাৰ বাবে ৰেলীত যাব পৰা নাছিল সেইটো মন কৰিব লগতে কাষ্ট চাৰ্টিফিকেট যদি থাকে দিব লাগিব ৰিলিজিয়ান চাৰ্টিফিকেট দিব লাগিব আৰু যিখিনি কেণ্ডিডেটৰ মাক চৰি মাক বা দেউতাক বা যিখিনিকে আৰ্মিত চাকৰি কৰে তেওঁলোকৰ ৰিলেশ্যন চাৰ্টিফিকেটটো আছে ন'টিফিকেশ্যনতে আপোনালোকে প্ৰিণ্ট আউট কৰি সেইখন বনাই ল'ব এন চি চি চাৰ্টিফিকেট এ বি চি যিখন আছে আপোনালোকে লৈ ল'ব ষ্টেণ্ডাৰ্ড ৱেত আপোনালোকে চাই ল'ব কি কোনটো কোনটোৰ বাবে আছে আৰু লগতে স্পৰ্টছ চাৰ্টিফিকেট যদি আছে লৈ ল'ব তেতিয়া ৰিলেক্সেশ্যন বহুতখিনি পায় ইয়াৰ উপৰিও আপোনালোকৰ ছিংগল বেংক একাউণ্ট বা পান কাৰ্ড বা আধাৰ কাৰ্ড যিকোনো এটা লাগিব আপোনালোকৰ আইডেণ্টিটি প্ৰুফৰ বাবে সেইটো মন কৰিব যাতে তাতে আপোনালোকৰ নামসমূহ ঠিকে থাকে অনলাইন ৰেজিষ্ট্ৰেশ্যন অহা পঁচিছ ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব তেতিয়া আপোনালোকে অনলাইন প্ৰচেছৰ ভিডিঅ' পাই যাব সেইটো বাবে চাই ল'ব ইয়াৰ উপৰিও যিসকল কেণ্ডিডেটৰ টেটু আছে টেটুসকলৰ বাবে অলপ বেলেগ প্ৰক্ৰিয়া আছে আপোনালোকে ভালদৰে চাই ল'ব কি কি প্ৰক্ৰিয়া আছে কেনেকৈ উঠাব লাগিব বা তেওঁলোকক কিমানখিনি নম্বৰ দিয়া হ'ব সেয়াৰ ওপৰতো বিভিন্ন ধৰণৰ আছে এইবাৰ এটা নতুন নিয়ম এইবাৰ যিহেতু দুহেজাৰ ঊনৈছ বৰ্ষত ক'ভিড নাইণ্টিন কৰোণা ভাইৰাছ ওলাইছে গতিকে তেওঁলোকৰ বাবে এটা টেষ্ট কৰিব লাগিব তো চাওক ৰেলী ষ্টাৰ্ট নোহোৱাৰ আগতে আপোনালোকে এই চাৰ্টিফিকেটখন লৈ ল'ব যিমানবিলাক নেকি ওচৰে পাঁজৰে চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান আছে য'ত নেকি ক'ভিড নাইণ্টিন টেষ্ট কৰা হয় তাতে আপোনালোকে যাব তাতে যেতিয়া ক'ভিড নাইণ্টিন টেষ্ট কৰিব তেতিয়া ডেফিনেটলি আপোনালোকৰ নিগেটিভ পাব যদি পজিটিভ পায় সেইটো বেলেগ কথা বাৰু কিন্তু যদি নিগেটিভ পায় আপোনালোকৰ এখন চাৰ্টিফিকেট দিয়া হ'ব সেই চাৰ্টিফিকেটখন আপোনালোকে ৰেলীৰ দিনা লৈ যাব লাগিব ত' মেক্সিমাম কেণ্ডিডেটে যদি সেই ৰেলীখনত ৰেলী যাওঁতে যদি সেই চাৰ্টিফিকেটখন লৈ নাযায় তেতিয়াহ'লে বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে গতিকে আপোনালোকে চাৰ্টিফিকেটখন বনাই ল'ব ওচৰতে থকা যিটো নেকি আছে ক'ভিড নাইণ্টিন য'ত নেকি টেষ্ট কৰা হয় আপোনালোকে ভালদৰে চাই মেলি বনাই ল'ব লগতে কেনেদৰে এপ্লাই কৰিব ডাব্লিউ ডাব্লিউ ডট জইন ইণ্ডিয়ান ডট জইন ইণ্ডিয়ান আৰ্মি দৰ এন আই চি দিন তাতে যাব লাগিব ৰেজিষ্ট্ৰেন কৰিব লাগিব সম্পূৰ্ণ প্ৰচেছ মই দেখাই দিম গতিকে কৈ লাভ নাই তাৰপিছত আছে তলৰ ফালে চাব আপোনালোকে কি কি লাগিব এইখন ৰিলেশ্যন চাৰ্টিফিকেট হয় যাৰ বাবে আপোনালোকে এফিডেভিট দিয়া আছে আপোনালোকে এনেদৰে বনাব পাৰে বা আপোনালোকে ডাইৰেক্টলি প্ৰিণ্ট আউটটো কৰি ইয়াতে বনাব পাৰে ইয়াত ষ্টেণ্ডাৰ্ড ৱেইট দিয়া আছে চাওক যদিহে আপোনালোকৰ ৱে হাইট যদি ওৱান ফিফটি ফাইভ চেণ্টিমিটাৰ হয় তেতিয়াহ'লে আপোনালোকৰ একজেক্টলি ৱেইট একজেক্টলি নহয় এপ্ৰক্সিমেটলি আপোনালোকৰ ৱেইটটো ফৰ্টি থ্ৰী পইণ্ট টু কেজিমান হ'লে হৈ যাব মিনিমাম আৰু যদি আপোনালোকৰ বয়স সোতৰৰ পৰা বিছ বছৰ হয় তেতিয়াহ'লে ফিফটি টু পইণ্ট নাইন কেজিমান হ'ব লাগিব আৰু যদিহে ইয়াত থাৰ্টি ইয়াৰ্ছ কিবাকিবি দিয়া আছে আপোনালোকে ভালদৰে চাই ল'ব কি কিমান হাইট থাকিলে কিমান ৱেইট লাগিব সম্পূৰ্ণ তথ্য ইয়াত দিয়া আছে এইখন এবাৰ নতুনকৈ দিয়া হৈছে ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা আৰু লগতে ইয়াত কি কি লাগিব কেনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰম'শ্যন হ'ব সম্পূৰ্ণ তথ্য ইয়াত পাব যিখিনি জৰুৰী সেইখিনি মই দেখুৱাই দিছোঁ আপোনালোকক লগতে আপোনালোকক নেক্সট ভিডিঅ'ত জনাম আপোনালোকে কেনেদৰে যে কেনেদৰে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগিব বা ৰেলীত এই কোনখন চাৰ্টিফিকেট যি মই ক'লোঁ সেইখন চাৰ্টিফিকেটৰ কথা ক'লোঁ ক'ৰ পৰা কেনেকৈ ওলাব লাগিব আৰু কি কি ডকুমেণ্টছ লাগিব ৰেলীৰ তাৰিখে সেইখিনিও কথা কৈ দিম নেক্সট যেতিয়া আহিব অনলাইনৰ ভিডিঅ' তো অহা পঁচিছ ডিচেম্বৰত আপোনালোকে ৱেইট কৰিব পঁচিছ ডিচেম্বৰ তাৰিখে মই ভিডিঅ' আপলোড দিম কেনেদৰে এপ্লাই কৰিব লাগে আৰু এইবাৰ ভুল নকৰিব কাৰণ ক'ভিড নাইণ্টিনৰ নিয়মৰ বাবে বহুখিনি চেঞ্জেছ কৰা হৈছে গতিকে আগৰ দৰে প্ৰচেছ নহয় এইবাৰ নতুন প্ৰচেছ হ'ব গতিকে সেই নতুন প্ৰচেছ চাবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'সমূহ লাইক কৰি ও ও ও ওচৰ চুবুৰীয়াৰ সৈতে জ্বেয়াৰ কৰক যাতে লগ বন্ধু গম পায় বহুত বহুত ধন্যবাদ